लाइट प्रेजेंस आईना टेस्ट इतना भाए कोई रोक ना पाए सहयोग करिसे पेट सफा आयुर्वेदिक चूर्ण पेट सफा हर रोग दफा ब्लैक टाइगर सीमेंट हिलाना पाओगे ইন্ডিয়া হৈ পৰিল আইডিয়া 4G হুক লুক লুক আইডিয়া 4G ইন্ডিয়াৰ সমান বৃহত নেটৱৰ্ক আমুল দ্য টেষ্ট অফ ইন্ডিয়া আৰু আনৱান্টেড 21 ডেজ প্ৰেগনেন্সি জব তুম চাহো আইনা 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 তাই মোক কেবাবাৰো কলে মই যাব নুখুজাৰ কাৰণে তাই নিজে গৈছে তাই মাৰ কষ্ট সহ্য কৰিব নোৱাৰি তালৈ গৈছে किंतु तेओ जानो गायत्री बा जेने जेने खुआई थे टुक माये इकु कुआ ना বৰমাই মই বুলি গমেই পোৱা নাই তই বুলিহে ভাবিছে মোৰ মুখখন দেখিবলৈ সুবিধাই নিদিলো इतना भाए कोई रोक ना पाए सहयोग करिसे पेट सफा आयुर्वेदिक चूर्ण पेट सफा हर रोग दफा ब्लैक टाइगर सीमेंट हिलाना पाओगे इंडिया होई पुरिल आइडिया 4G हुक लुक लुक आइडिया 4G इंडियार समान बृहत नेटवर्क अमूल द टेस्ट ऑफ इंडिया आरु अनवांटेड 21 डेज प्रेगनेंसी जब तुम चाहो आईना তাই মোক কেবাবাৰো কলে মই যাব নুখুজাৰ কাৰণে তাই নিজে গৈছে তাই মাৰ কষ্ট সহ্য কৰিব নোৱাৰি তালৈ গৈছে কিন্তু তেওঁ জানো গায়ত্ৰী বা বুঝিলা বুঝিল আৰু শুনাচোন কক খুৰী খুৰাৰাক দুদিনমানৰ কাৰণে বাহিৰলৈ লৈ নগলে তেওঁ ঘপককৈ সহজ হ'ব নোৱাৰিব মই বিশালৰ কথাটো কৈছিলোঁ শ্ৰাদ্ধৰ পাছতে তেওঁক বাহিৰলৈ লৈ যাম বুলি বাহিৰলৈ মানে চিকিৎসা কৰাৰ কথা ভাবিছে নে নাই নাই তেনেকুৱা চিকিৎসা কৰিবলগীয়া তেওঁৰ একোৱেই হোৱা নাই আচলতে এই কথাবোৰ তেওঁ সহজভাৱে ল'ব পৰা নাই সেইকাৰণে কাৰো লগত কথা পাতিব বিচৰা নাই দুদিনমান বাহিৰত ফুৰি আহিলে মনটো ভাল লাগিব ক'ত যাম বুলি ভাবিছে ক'ত যাম এতিয়াও ঠিক কৰা নাই বিশালৰ লগত আলোচনা কৰিব লাগিব তুমি বিশালক ক'বাচোন যে মই তাৰ লগত কথা পাতিব বিচাৰিছোঁ ঠিক আছে খুৰী আকৌ কি হ'ল প্ৰব্লেম এটা হৈছে মই এফালে যাব লাগিব সোনকালে আহি আছোঁ মই কিন্তু অমৰদাক আহিবলৈ কৈ দিলোঁ অমৰক মই কথাখিনি বুজাই কৈছোঁ বাকীখিনি ভিনদয়ে ক'ব আৰু তয়ো লগত থাকিবি আপোনাৰ এইবিলাক কি প্ৰব্লেম হৈ থাকে সদায় সদায় উপায় নাই প্ৰব্লেম হ'লেতো নাযাওঁ বুলি ক'ব নোৱাৰোঁ মই কিন্তু বছক এতিয়ালৈকে আপোনাৰ কামবোৰ কাৰ্তিক দাই কৰি আছে বুলি কোৱা নাই যাব যাতে মোৰ একো প্ৰব্লেম নহয় আৰু অহা দুই এমাহৰ ভিতৰত বছ অসমলৈ আহিব হ'ব দে তাৰ আগতে মই চব মেনেজ কৰি ল'ম ভিনদেউক তই কথাখিনি বুজাই দিব পাৰিবি নহয় পাৰিম ঠিক আছে মই আহিছোঁ কথাটো মোক খুৰীয়ে কৈছে মোৰ মতে বেয়া চিন্তা কৰা নাই আমি এপাক ফুৰি আহোঁ নেকি
এতিয়া সেইবোৰ নকবা। কিয়? তোমাৰ ফুৰা মেলাত ইণ্টাৰেষ্ট নাই নেকি? আছে। তেনেহলে ফুৰা কথা কলে তুমি অপোজ কৰা যে? পৰিস্থিতি কেনেকুৱা হৈ আছে তুমি দেখা নাই জানো? এই পৰিস্থিতিবোৰৰ পৰা আঁতৰি থাকিবৰ কাৰণে মই ফুৰা কথা কৈছো। তুমি কি ভাবা? আমি কৰবালৈ ওলাই গলে আমাৰ মনবোৰ জানো ৰিলেক্স হ'ব? ডেফিনেটলি। কিন্তু বিশাল, অকল আমাৰ মনবোৰ ৰিলেক্সৰ কথা ভাবিলে হ'ব জানো? এই মুহূৰ্তত আমি যদি ঘৰৰ পৰা আঁতৰি থাকোঁ মাৰ কি হ'ব? মাক এই অৱস্থাত এৰি থৈ তুমি জানো শান্তিৰে থাকিব পাৰিবা? মাৰ ওচৰত থাকিতো আমি একো কৰিব পৰা নাই। কিবা কৰিব পাৰোঁ বা নোৱাৰো, মাৰ ওচৰত থকাটো আমাৰ প্ৰয়োজন। মই আচলতে সুচিনৰ ফোন ক কি কেতিয়া তই ক'ত আছ? ঠিক আছে ৰ, মই গৈ আছো। কি হ'ল বিশাল? মই এঠাইৰ পৰা আহোঁ। ক'ত যোৱা? সচিনৰ কিবা হৈছে? প্লিজ আৰু মোক একো সুধি নাথাকিবা, মই আহি আছো ৰবা। গৌৰী, এয়া মাৰ কাপোৰ নহয় জানো? অঁ, তেওঁৰ কাপোৰ ধুবলৈ অনা বুলি গম পায় নে নাপায়? নাপায়, আৰু তেওঁ গম পোৱা নোপোৱাক লৈ মই ভাবিও থকা নাই। এনেই অসুখীয়া মানুহ, লেতেৰাকৈ থাকিলে আৰু অসুখ বেছি হ'ব। আৰু তেওঁ ৰুমটো মচি কাচি ঠিক ঠাক কৰি দিওঁ বুলি ভাবিছোঁ। তেওঁ মোক যিয়েই নাভাবক লাগিলে, তেওঁ এনেকৈ থকাটো মোৰ সহ্য হোৱা নাই। গৌৰী, সচিনে তোলৈ ফোন কৰিছিল? নাই কৰা, কিয়? একো নাই দে, এনেই সুধিলোঁ, যা। অঁ, ইয়াতে লাগি আছোঁ, এতিয়ালৈকে হোৱা নাই। ঠিক আছে, মই কথা পাতি আছোঁ ৰবা। খুৰা, আপুনি একো চিন্তা কৰিব নালাগে, মই কথা পাতিছোঁ। ৰঞ্জিত হাজৰিকাৰ লগত কথা পাতিছিলা নেকি? মানুহজনে মোক লগেই দিয়া নাই। মই তেওঁৰ লগত কথা পাতিছোঁ। কি কৈছে তেওঁ? কেছটো উঠাই ল'বনে? এতিয়ালৈকে মানি লোৱা নাই। মই যিমান দূৰ বুজি পাইছোঁ মানুহজনে কেছটো উঠাই ল'ব লাগে। জীৱনত আৰু কত কি পাবলৈ বাকী আছে একমাত্ৰ ভগৱানেহে জানে। মই এইবিলাক কথা বাদ দিয়ক খুৰা, এইবিলাক কথাই মানুহ মনবোৰহে দুৰ্বল কৰে, গতিকে এইবিলাক কথা বাদ দিয়ক। খুৰা, মই অফিচাৰৰ লগত আইনা টেস্ট ইতনা ভাই কই রোগ না পায়ে সহযোগ করেছে পেট সাফা আয়ুর্বেদিক চূর্ণ পেট সাফা হর রোগ দফা ব্ল্যাক টাইগার সিমেন্ট হেলানা পাওগে ইন্ডিয়া হয়ে পড়িল আইডিয়া ফোরজিত হুক লুক লুক আইডিয়া ফোরজি ইন্ডিয়ার সমান বৃহৎ নেটওয়ার্ক আমুল দ্য টেস্ট অফ ইন্ডিয়া আৰু আনওয়ান্টেড 21 ডেজ প্রেগন্যান্সি জব তুম চাহো আইনা তাই মোক কেইবাবাৰো ক'লে, মই যাব নোখোজাৰ কাৰণে তাই নিজে গৈছে। তাই মাৰ কষ্ট সহ্য কৰিব নোৱাৰি তালৈ গৈছে। কিন্তু তেওঁ জানো? গায়ত্ৰী বা, অফিচত কিবা গণ্ডগোল হৈছে নেকি? নাই নাই, অফিচত গণ্ডগোল হ'লে কেতিয়াতো বিশালক মাতি নিনিয়ে। তাকেইতো। ঠিক আছে বাৰু, তুমি চিন্তা কৰি থাকিব নালাগে, মই তাক ফোন কৰি সুধিম। নহয় মানে খুৰী, বুজিছোঁ কি হৈছে তোমাৰ এতিয়াই জানিবলৈ মন গৈছে। হয়, এনেকৈ ওলাই গ'লে চিন্তা নহয় জানো? সি এনেকৈ হঠাৎ ওলাই গৈছে যেতিয়া নিশ্চয় কিবা এটা সমস্যা হৈছে। এই সময়ত তাক ফোন কৰি থাকিলে তাক ডিষ্টাৰ্ব কৰা হ'ব। সেইকাৰণেই মই তাক ফোন কৰা নাই। মোৰ বুদ্ধিৰে কি হৈছে অলপ পিছত গম পামেই, ফোন কৰাৰো প্ৰয়োজন নহ'ব। কি হৈছে কৈ গ'লেওতো হয়।
কোৱা গৌৰী, ক'ত আছে আপুনি? মই কাম এটাত আছো, কোৱাচোন। ভিনদেউ আপোনাৰ লগত আছে নেকি? কিয়? গায়ত্ৰী বাক নোকোৱাকৈ তেওঁ ওলাই গ'ল, সেইকাৰণে গায়ত্ৰী বাই চিন্তা কৰি আছে। চিন্তা আকৌ কিয় কৰিব লাগে? নোকোৱাকৈ ওলাই গ'লেতো চিন্তা হ'বই। চিন্তা কৰি থাকিব নালাগে বুলি কোৱা, মই গৈ আছো। ঠিক আছে, হ'ব। মই এতিয়া কামত ব্যস্ত হৈ আছো, কথা পতাত অসুবিধা হৈছে। বুজিছোঁ দিয়ক, এতিয়া ৰাখিছোঁ। ফুকনদাৰ মুখলৈ চাইহে তোমাক এৰি দিছো দেই ভৱানী, কিন্তু তাৰ সদায় সুবিধা ল'লে নহ'ব। আপুনিতো মোৰ ল'ৰাটোক জানেই। এই মানুহটোহে হেবাং, হেবাঙৰ দৰে কাম কৰা নাই নহয়। সি আচলতে গৌৰীক বৰ ভাল পায়, সেইকাৰণে তাইৰ কথা কোনোবাই কিবা ক'লেই সি বেয়া পায় বুলিতো আমি সঁচা কথাবোৰ নোকোৱাকৈ থাকিব নোৱাৰোঁ। তাইৰ কাৰণে যে আমাৰ সকলোৰে খেলি মেলি হৈছে এইটো একেবাৰে সঁচা কথা, আৰু এই কথাটো মই হেজাৰবাৰ ক'ম। বুজাই দিবা তোমাৰ ল'ৰাক, যদি ঘৰৰ ভাত খাই জীয়াই থাকিবলৈ ইচ্ছা আছে তেনেহ'লে কথাবোৰ সহ্য কৰিব পাৰিব লাগিব। আৰু সি মোলৈ চুচা মাৰে অকল ফুকনদাৰ কাৰণেহে সি ৰক্ষা পৰিল, নহ'লে তক মই। আৰু এটা কথা মনত ৰাখি থোৱাটো ভাল, আমাৰ মানুহবোৰ সকলো জকি আছে, আকৌ যদি এনেকুৱা ঘটনা হয় তেতিয়া কিন্তু ৰক্ষা নাই, কৈ দিছোঁ। কি কৰিছা তুমি গৌৰী? মই মানে বৰমাক মুখ হাত কেইটাহে মচি দিছিলো। কিয় আহিছ তই মোৰ ওচৰলৈ? হা, কিয় আহিছ? আপুনি তাইক ভুল বুজিছে বাইদেউ। মই ভুল বুজা নাই অঞ্জনা, তাই মোক মাৰি পেলাব। তাই আপোনাক জীয়াই ৰাখিবহে বিচাৰিছে। যিজনী ছোৱালীয়ে আপোনাৰ চাফ চিকুণৰ পৰা খোৱা বোৱালৈকে সকলোবোৰ চকু ৰাখিছে, সেইজনী ছোৱালীক আপুনি ভয় কৰিছে? আমি বাকীবোৰ মানুহ আপোনাৰ ওচৰলৈ নাহিলেও তাই কিন্তু প্ৰতিটো মুহূৰ্তত আপোনাৰ যত্ন লৈ আছে। আপোনাক সুস্থ কৰি তুলিবলৈ চেষ্টা কৰিছে, আৰু আপুনি আজিৰ এই পৰিস্থিতিটোৱে মোক বৰ দুখ দিছে বাইদেউ। কথাবোৰ অকণমান বুজিবলৈ চেষ্টা কৰকচোন। আপুনি এবাৰ তাইৰ মুখখনলৈ চাওকচোন, তাই জানো ভয় খাব লগা ছোৱালী।
এই মরম লগা মুখখন কেতিয়া ভয়ৰ কাৰণ হ'ব নোৱাৰে মই অন্তত মানি নলো সকলোবোৰ আমি সহজভাৱে ল'ব নোৱাৰোনে বাইদেউ তাৰমানে আপুনি এই সকলোবোৰৰ কাৰণে গৌৰীকে দোষ দিব খুজিছে নেকি তুমিয়ে কচোন এই গোটেই ঘটনাবোৰৰ কাৰণ তাইয়ে নহয়নে তাইৰ কাৰণে আজি খুৰীয়েৰ গৈ মাকৰ ঘৰত থাকিব লগা অৱস্থা হৈছে তাৰমানে খুৰী ঘৰত নাই নেকি নাই কিয় মই কি কৈছো বুজিছা নহয় বুজিছো বিশাল বহা ঐ তই কি কৰিছ ইয়াত যা ভিতৰলৈ হ'ব দিয়ক হৈ যোৱা কথাবোৰ চিন্তা কৰি নাথাকিব শেষ হৈ গ'ল বুজিছা সকলো শেষ হৈ গ'ল তাইৰ গাত কি আছে নাজানো কিন্তু তাই যে এখন ঘৰ ঘৰ কৰি ৰখা নাই সেইটো সঁচা কথা এটা দিনো শান্তিত থাকিবলৈ নোপোৱা হ'লো মোৰ ঘৰখনটো শেষেই হ'ল তোমালোকৰ ঘৰখনটো তাইৰ কাৰণে যতমানে অশান্তি তেনেকৈ কিয় কৈছো খুৰা নিজৰ বুলি আৰু কিমান সহ্য কৰি থাকিমহে নিজৰ বুলি ভাবি যেনিবা মুখ বন্ধ কৰি থাকিলোৱেই যিবোৰটো ঘটিব লাগে ঘটিয়ে আছে তাৰমানে আপুনি এই সকলোবোৰৰ কাৰণে গৌৰীকে দোষ দিব খুজিছে নেকি তুমিয়ে কোৱাচোন এই গোটেই ঘটনাবোৰৰ কাৰণ তাইয়ে নহয়নে তাইৰ কাৰণে আজি খুৰীয়েৰ গৈ মাকৰ ঘৰত থাকিব লগা অৱস্থা হৈছে তাৰমানে খুৰী ঘৰত নাই নেকি নাই কিয় আপুনি তাৰমানে কেছটো উঠাই ললে কি কৰিব আৰু ফুকনদাৰ মুখলৈ চাই এইবাৰলৈ এৰিলোঁ ফুকনদাৰ ল'ৰাটো সি কম্প্ৰমাইজ কৰাৰ কাৰণে কাওঁ বাওঁ কৰিলে সেইকাৰণে এইবাৰলৈ এৰিলোঁ কিন্তু এনেকুৱা ঘটনা যদি দ্বিতীয়বাৰ হ'বলৈ হয় সহ্য কৰা নহ'ব দুয়োটা বাপেক পুতেকে ৰঙা ঘৰৰ ভাত খাব লাগিব এই মোৰ পিছে ভৱানীদালৈ বেয়াহে লাগিছে বুজিছেনে কিহৰ কাৰণে বেয়া লাগিল আপোনাৰ অযথা কথাত মানুহজনে কম কষ্ট খাব লগা হৈছেনে এই নাই নাই তালৈ বেয়া লাগিল আপোনাৰ সি যদি ৰাইজৰ চেণ্টিমেণ্টৰ কথা ভাবিলেহেঁতেন তেনেকুৱা হ'লে এনেকুৱা ঘটনা হ'বলৈ নেপালেহেঁতেন মানে সকলো জানি শুনিও হাজাৰবাৰ প্ৰমাণ পোৱাৰ পিছতো সেইজনীক বুকুৰ আপোন কৰি থ'ব নালাগে নহয় কিনো কৰিব হ'ল বুলি তাইকটো আৰু খেদি পঠিয়াব নোৱাৰে নোৱাৰিলে কেনেকৈ হ'ব যাৰ কাৰণে সমাজখনৰ অপকাৰ হৈছে সেইজনীক আতুল তুলকৈ ৰাখি থ'ব নালাগে নহয় য'তে মৰেগৈ মৰিবলৈ এৰি দিব লাগিছিল সেইটোতো নকৰিলে বৰঞ্চ গায়নে বায়নে নি ফুকনদাৰ ঘৰত চমজাই থৈ আহিল আপুনিও যে কথা কয় আৰু দেই এহ মোৰ মূৰটো একেবাৰে গৰম হৈ আছে হাত বন্ধ হৈ যোৱাৰ উপক্ৰম হলে কাৰ মূৰ ঠিকে থাকিবহে সেইটো বাৰু হয় তাকে কবলৈ যাওঁতে মোক কাটিবলৈ খেদি আহে হয় দিয়ক সি বৰ ডাঙৰ কাম কৰিবলৈ ওলাইছিল চেহ কম্প্ৰমাইজ কৰি ভুলেই কৰিলো নেকি বাৰু কিনো কম ভাবিয়েই পোৱা নাই বুজিছেনে ভৱানীদালৈকো বেয়া লাগিছে আৰু আপুনি কোৱাটোও হয় এহ কিনো আপুনি দুমুখীয়া দুমুখীয়া কথা কৈ আছে মই মানে এ হ'ব আপোনাৰ কথা বেছিকে শুনি থাকিলে মোৰ মূৰটো গৰমহে হ'ব আহিছো কিনো ক'লো মই মইতো ঠিকেই কৈছিলো এইবোৰ মানুহৰ ক'ত কেতিয়া কেনালৈকে ধৰিব নোৱাৰি দেই তাইৰ গাত কি আছে নাজানো কিন্তু তাই যে এইখন ঘৰ ঘৰ কৰি ৰখা নাই সেইটো সঁচা কথা এটা দিনো শান্তিত থাকিবলৈ নোপোৱা হ'লো মোৰ ঘৰখনটো শেষেই হ'ল তোমালোকৰ ঘৰখনটো তাইৰ কাৰণে যতমানে অশান্তি তেনেকৈ কিয় কৈছো খুৰা নিজৰ বুলি আৰু কিমান সহ্য কৰি থাকিমহে নিজৰ বুলি ভাবি যেনিবা মুখ বন্ধ কৰি থাকিলোৱেই যিবোৰটো ঘটিব লাগে ঘটিয়ে আছে তাৰমানে আপুনি এই সকলোবোৰৰ কাৰণে গৌৰীকে দোষ দিব খুজিছে নেকি তুমিয়ে কোৱাচোন এই গোটেই ঘটনাবোৰৰ কাৰণ তাইয়ে নহয়নে তাইৰ কাৰণে আজি খুৰীয়েৰ গৈ মাকৰ ঘৰত থাকিব লগা অৱস্থা হৈছে ক'ত গৈছিলি অফিচলৈ অফিচলৈ অঁ অফিচৰ পৰা ইমান সোনকালে আহিলি যে মানে বেলেগ কাম এটা আছিল আকৌ অফিচলৈ ঘূৰি নগ'লো কি কাম অফিচৰে মানুহ এজনক লগ পাবলৈ গৈছিলো বিশালক লগ পাইছিলি সি ক'ত আছে লগ পাইছিলো সি আহি আছে
কোরপরা মানে সি কোরবালে গৈছিল তারপরা আহি আছে ই মুখ সঁচা কথা কব খোঁজা নাই কি হৈছে নি বর্মা আমুল দ্য টেস্ট অফ ইন্ডিয়া আর আনওয়ান্টেড 21 ডেজ প্রেগনেন্সি জব তুম চাহো।